Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত এটা ৰেচিপি শ্বেয়াৰ কৰিবলৈ যাই আছোঁ আৰু সেই ৰেচিপিটোৰ নাম হৈছে পিজ্জা। এই পিজ্জাটো মই পিজ্জা বনাবৰ কাৰণে যি আইটেম লাগে সেইটো নোহোৱাকৈ বনাইছোঁ, যেনে চিলি ফ্লেক্স, পিজ্জা চচ আৰু ওভেন, আৰু মই ঘৰতে চীজ বনাইছোঁ। সো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্টতে এটা বাটিত অলপমান আটা ল'ম, অলপমান নিমখ দিম। ইয়াতে মই বেকিং পাউডাৰ দিছোঁ। আপোনালোকৰ তাতে যদি বেকিং সোডা থাকে সেইটোও দিব পাৰে। অলপমান দৈ দিম, তাৰপিছত 2 চামুচমান তেল দিম আৰু ভালদৰে আটাটো মাৰি ল'ম। আটা মাৰা হোৱাৰ পিছত এইখিনি অলপমান ৰেষ্টত থৈ দিম আৰু এটা কেৰাহীত তেল গৰম হ'ব দিম। তেল গৰম হোৱাৰ পিছত 2 চামুচ মই ইয়াতে আটা দি দিছোঁ। দিয়াৰ পিছত ভালদৰে মিক্স কৰি ল'ম যেতিয়ালৈকে আটাটো অলপমান ডাৰ্ক কালাৰ হৈ নাযায়। এতিয়া আটাটো অলপমান ডাৰ্ক কালাৰ হৈছে। ইয়াতে 1 কাপ গাখীৰ দিম। গাখীৰ দি এইটো ভালদৰে মই মিক্স কৰি থাকিম। এইটো মই পিজ্জাৰ কাৰণে চীজ বনাইছোঁ। আপোনালোকে চাব, এনেকুৱা টেক্সচাৰটো এনেকুৱা হ'ব লাগিব। তাৰপিছত অলপমান নিমখ দিম। যেতিয়া টেক্সচাৰটো আপোনালোকৰ এনেকুৱা হ'ব তেতিয়া আপোনালোকে গেছটো অফ কৰি অলপমান ঠাণ্ডা হ'ব থৈ দিব। তাৰপিছত আৰু এটা কেৰাহীত তেল গৰম দিছোঁ আৰু আপোনালোকে পিঁয়াজ, বিলাহীখিনি এনেকৈ কাটি ল'ব সৰু সৰুকৈ। তেলটো গৰম হোৱাৰ পিছত এইখিনি দি দিছোঁ। দিয়াৰ পিছত ভালদৰে অলপমান ভাজিম। এতিয়া যেতিয়া ভাজা হ'ব অলপমান নিমখ দিম। বিলাহীখিনি অলপমান সিজিব দিব, বেছি নিসিজাব। তাৰপিছত অলপমান চচ দি দিম। আৰু ভালদৰে মিক্স কৰি ল'ম। টমেটো চচ দিয়াৰ পিছত আপোনালোকে বেছি টাইম গেছত নথব, অফ কৰি দিব। আটাখিনি যোনখিনি মই থৈ দিছিলোঁ সেইখিনি এতিয়া ভালদৰে মাৰি ল'ম আৰু এনেকুৱা চামুচেৰে এইটো ফুটা ফুটা কৰি দিম, যাতে যেতিয়া আমি এইটো পিজ্জাটো বনাওঁ তেতিয়া ৰুটিখন ফুলি নুঠে। এতিয়া মই এটা পেনত এইটো ভালকৈ অলপমান গৰম কৰি ল'ম। আমি যোনখিনি পিজ্জা চীজ বনাইছিলোঁ সেইখিনি অলপমান ঘুটি থাকিম। উঠোৱাৰ পিছত এইখিনি পিজ্জা চচখিনি আমি পিজ্জা বেছত ভালদৰে লগাই ল'ম। লোৱাৰ পিছত চীজখিনিও ভালদৰে লগাই ল'ম। বাছি থোৱা পিজ্জা চচখিনি মই ইয়াৰে ওপৰত লগাই দিম। দিয়াৰ পিছত এনেকৈ অলপমান পিঁয়াজ কাটি দি দিম। আপোনালোকে নিদিলেও হ'ব। আৰু অলপমান বিলাহী কাটি এনেকৈ দি দিছোঁ আৰু 2টা জ্বলা কাটি এনেকৈ দি দিছোঁ। দিয়াৰ পিছত এটা কেৰাহীত এনেকৈ তলত পানী দিছোঁ আৰু এটা ষ্টেণ্ড দিছোঁ আৰু পিজ্জাটো ওপৰত থৈ দিছোঁ আৰু এইটো ঢাকন মাৰি 20 মিনিটৰ কাৰণে ৰখি আছোঁ। 20 মিনিট হৈ গ'ল আৰু আমাৰ পিজ্জাও হৈ গ'ল। সো গাইজ, আজিলৈ ইমানে। মোৰ ভিডিঅ'টো যদি ভাল লাগিল তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ এভৰিৱান।